পুৱাৰ প্ৰথমটো বাতৰি হৈতে ষ্টুডিঅত মই ভাৰ্গৱ দুৱৰা ৰাজ্যত অব্যাহত আছে দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰু এবাৰ আৰক্ষীৰ জালত পৰিছে এজন গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী সবেক জনাইছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক এবাৰ আৰক্ষীৰ জালত গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী প্ৰবঞ্চনাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী শাকিল আহমেদক রূপহীৰ জিওমাৰি পঞ্চায়তৰ গাঁও পঞ্চায়ত সমন্বয়ক আছিল শাকিল আহমেদ বহু ব্যক্তিৰ নামত জালিয়াতিৰে বেংকৰ পৰা ঋণ লোৱাৰ অভিযোগ শাকিলৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীৰ পৰাও উৎকোচ লোৱাৰ অভিযোগ শাকিলৰ বিৰুদ্ধে নগাঁৱৰ ইটাচালি টাউন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শাকিল আহমেদক জনাই আছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক এইবাৰ আৰক্ষীৰ জালত পৰিছে আন এজন দুৰ্নীতিগ্ৰস্ত চৰকাৰী কৰ্মচাৰী বহু প্ৰবঞ্চনাৰ সৈতে জড়িত থকাৰ অভিযোগ গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী শাকিল আহমেদৰ বিৰুদ্ধে বহু ব্যক্তিৰ নামত জালিয়াতিৰে বেংকৰ পৰা ঋণ লোৱাৰ অভিযোগ শাকিলৰ বিৰুদ্ধে কেৱল ইমানেই নহয় প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীৰ পৰাও উৎকোচ লোৱাৰ অভিযোগ শাকিলৰ বিৰুদ্ধে আৰু এই অভিযোগৰ পিছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এইগৰাকী গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী শাকিল আহমেদক ইটাচালি আৰক্ষীয়ে নিশাৰ ভাগত আটক কৰিছে শাকিল আহমেদক ৰূপহীৰ জিওমাৰি পঞ্চায়তৰ গাঁও পঞ্চায়ত সমন্বয়কো আছিল শাকিল আহমেদ আৰু এই সুবিধা গ্ৰহণ কৰিয়ে বহু ব্যক্তি প্ৰবঞ্চনাৰ জালত পেলাইছিল শাকিল আহমেদে এই মুহূৰ্তত মন্তব্য আছে সেই মন্তব্য শুনাই ল'ব বিচাৰিছো টাইমেটৰ দৰ্শকসকলক বুলি এজন পঞ্চায়তৰ কৰ্মচাৰী তেখেতে এটা ৰুপী প্ৰ' বুলি এপ্লিকেশ্যন মোবাইল এপ্লিকেশ্যনৰ পৰা লোন লৈছিলে 9,999 টকা হয় আৰু যেতিয়া এই মোবাইল এপ্লিকেশ্যনটো ইনষ্টল হয় তেতিয়া কণ্টেক্ট লিষ্টত একচেছ লৈ লয় সেই অনুসৰে কিছুমান লিষ্টত নাম গৈছিলে আৰু ডিউ ডেটত পইচা ৰিপেমেণ্ট নকৰাৰ ফলত ফোন কৰি জনাইছিলে যে এই মানুহজনৰ পৰা পইচা লৈ ঘূৰাই দিয়া নাই তেখেতক জনাব কৈছিলে সেই সূত্ৰে থানালৈ তেখেতক অনা হয় বহিয়াতৰ পৰা আৰু সোধপোছ কৰা হয় আৰু ইতিমধ্যে তেওঁৰ যিখিনি ডিউ পে'মেণ্ট আছিলে 9,999 টকা অলৰেডি পেইড কৰা হৈছে আজি ৰূপহীয়াত